যদি আপোনাৰ ডেট অফ বাৰ্থ 2/11/20 বা 29 হয়, যিকোনো মাহৰ হয়, তেতিয়াহ'লে আপোনাৰ মূলাংক হ'ল 2, মানে আপোনাৰ ৰুলিং প্লেনেট হ'ল চন্দ্ৰ। এতিয়া আপোনাৰ কেৰেক্টাৰিষ্টিকলৈ আহোঁ, আপোনাৰ কেৰেক্টাৰিষ্টিক কেনেকুৱা হ'ব। আপুনি বহুত ছাপৰ্টিভ হয়, আপুনি বহুত ইমোশ্যনেল হয়, আপুনি বহুত চেনচিটিভ হয়, আপোনাৰ মাইণ্ডটো বহুত ফিকল হয়, মানে মাইণ্ডত অকণমান আপুনি ডিচিশ্যন ল'ব অকণমান দিগদাৰি পায়, চেঞ্জ হৈ থাকে, বা ইম'শ্যনেলি আপুনি কিছুমান ডিচিশ্যন লয়, বা এনেকুৱাও দেখা যায় যে আপুনি প্ৰায় মনৰ কথা বেছি শুনে মাইণ্ডতকৈ। আৰু আপোনাৰ ইনটিউশ্যন পাৱাৰটো বহুত ভাল, তাৰমানে আপুনি কিছুমান কথা আগতীয়াকৈ গম পায়, বা কোনোবা মানুহে যদি আপোনাৰ লগত কথা পাতে তেওঁৰ মনত একচুৱেলি কি চলি আছে তেনেকুৱা কথাবোৰ আগতীয়াকৈ আপোনাৰ অকণমান আহে, যিটো আমি ইনটিউশ্যন বুলি কওঁ। আপোনাৰ যদি ডিজিজৰ হিচাপত আহোঁ, তাৰমানে আপোনাৰ খুব বেছি প্ৰব্লেম হয়তো পানী ৰিলেটেড হয়, মানে চৰ্দি কাহ জ্বৰ এইবোৰ প্ৰায় হয়, বা এতিয়া ঠাণ্ডা পৰিব ধৰিছে, যদি ঠাণ্ডাত ইজিলি আপোনাৰ এইবোৰ বেমাৰবোৰ হোৱাৰ চান্সেছ থাকে। আপোনাৰ কেৰেক্টাৰিষ্টিক এটা আৰু এটা ভাল কেৰেক্টাৰিষ্টিক আছে যে আপুনি বহুত ছাপৰ্টিভ হয়, এজ এ পাৰ্টনাৰ আপুনি বহুত ছাপৰ্টিভ, সেয়া লাইফ পাৰ্টনাৰো হ'ব পাৰে বা এজ এ বিজনেছ পাৰ্টনাৰো হ'ব পাৰে, কিন্তু আপোনাকো ছাপৰ্ট বহুত দৰকাৰ পৰে, আপুনি বহুত বেছি ছাপৰ্ট বিচাৰে, কাৰণ চন্দ্ৰৰ পোহৰটো ক'ৰ পৰা আহে, সূৰ্যৰ পৰা আহে, সূৰ্যৰ ছাপৰ্ট লৈ পোহৰ। ছ' সেইকাৰণে চন্দ্ৰৰ যিসকল মানুহৰ এইকেইটা ডেটত জন্ম পায় তেওঁলোকে বহুত বেছি ইম'শ্যন হয়, তেওঁলোকে বহুত বেছি ছাপৰ্ট বিচাৰে। লগতে কোনোবাই যদি কিবা বহুত বেয়াকৈ কৈ দিয়ে, বহুত বা খঙত কৈ দিয়ে, সোনকালে চকু পানী এওঁলোকৰ ওলাই যায়, তেওঁলোকে বহুত ইম'শ্যনেল, তেওঁলোকৰ স্পেচিয়েলি যদি ডেট অফ বাৰ্থত 2 বেছি কৈ আছে, তাৰমানে কাৰোবাৰ যদি ফেব্ৰুৱাৰী মাহত জন্ম, 2 ফেব্ৰুৱাৰী, 20 ফেব্ৰুৱাৰী বা 11 ফেব্ৰুৱাৰী, তেওঁলোক আৰু বেছি ইম'শ্যনেল হয়, ডিপ্ৰেশ্যন হোৱাৰ চান্সেছ বহুত বেছি থাকে, এংজাইটি প্ৰব্লেম অকণমান থকাৰ চান্সেছ থাকে। তেওঁলোক মিঠাই খাই বহুত ভাল পায়, তেওঁলোক স্পাইচি বস্তু খাই ভাল পায়, কিন্তু স্পাইচি বস্তু খোৱাৰ লগে লগে তেওঁলোকৰ অকণমান পেটৰ প্ৰব্লেম হৈ যায়, ষ্টমাক আপছেট হৈ যায়। স্পেচিয়েলি তেওঁলোকৰ মনটো চেঞ্জ হ'ব লাগে যিদিনাখন পূৰ্ণিমা হয় আৰু যিদিনাখন অমাৱস্যা হয়, সেইদিনাখন তেওঁলোকৰ মনটো অকণমান বেছি ইম'শ্যনেল হৈ যায়, হয়তো কিবা কাৰণ থাকিবও পাৰে, কেতিয়াবা কাৰণ নাথাকিবও পাৰে, যিকোনো কাৰণ নাথাকিলেও তেওঁলোকৰ মানে সেই ইম'শ্যনেল ভাৱটো বহুত বেছি হ'ব পূৰ্ণিমাৰ দিনাখন। তেওঁলোক মাকৰ লগত বহুত এটাচ হৈ থাকে, সেয়া ল'ৰাও হ'ব পাৰে ছোৱালীও হ'ব পাৰে, তেওঁলোকে মাকৰ ছাপৰ্ট বহুত বিচাৰে, বা যিমানখিনি কথা নিজৰ শ্বেয়াৰ কৰিব বিচাৰে তেওঁলোকে মাকৰ লগত শ্বেয়াৰ কৰি বহুত বেছি ভাল পায়। তেওঁলোকক এটা ৰেমেডি দিব পাৰোঁ যে তেওঁলোকে যিমান পাৰে বগা ৰঙৰ কাপোৰ ব্যৱহাৰ কৰিব পাৰে, যদি মোবাইল কভাৰ ইউজ কৰিছে অকণমান চিলভাৰ কালাৰ, বা মোবাইলৰ স্ক্ৰীণখন যদি চিলভাৰ কালাৰ ইউজ কৰিব পাৰে, তেওঁলোকৰ এটা ৰেমেডি হৈ যায়। লগতে তেওঁলোকে যেতিয়া সূৰ্য উদয় হয় সেইখিনি সময়তে যদি মেডিটেশ্যন কৰে, তেওঁলোকৰ মনটো অকণমান ষ্ট্ৰং কৰিব পাৰে। ছ' এইখিনি ৰেমেডি ফ'ল' কৰিব পাৰে। এজ এ কেৰিয়াৰ যদি মই কওঁ, কেৰিয়াৰ তেওঁলোকৰ কাৰণে পানী ৰিলেটেড কেৰিয়াৰ বেছি ভাল হয়, সেয়া পানী বুলি কোৱালৈকে পানী ছাপ্লাই নহয়, মানে ক'ল্ড ড্ৰিংকছ ৰিলেটেড হ'ব পাৰে, পানী ছাপ্লাইও থাকিব, পানী বটল তেনেকুৱা পেকেজিং কিবা কাম কৰিব পাৰে, মিঠাই কাম কৰিব পাৰে, মিঠাই দোকান দিব পাৰে, মিঠাই ছাপ্লাই দিব পাৰে। ছ' তেনেকুৱা তেওঁলোকৰ কেৰিয়াৰ হিচাপে চুজ কৰিব পাৰে, নিজিত কাম কৰিব পাৰে, বা মুঠতে পানীৰ ওচৰত তেওঁলোকৰ কামবোৰ ঘূৰি থাকিব লাগিব, তেতিয়া বেছি ছাকচেছফুল হয়। ছ' এইখিনি আছিলে নিউমাৰলজি হিচাপত যাৰ ডেট অফ বাৰ্থ 2/11/20 বা 29 হয়। ইয়াৰে কিমানবোৰ কোৱালিটি আপোনালোকৰ লগত মিলিছে কমেণ্ট ছেকশ্যনত জনাব। চেনেলটো যদি ফাৰ্ষ্ট টাইম দেখিছে বা ফাৰ্ষ্ট টাইম এই ভিডিঅ'টো মোৰ দেখিছে, তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যদি মিলিছে লাইক কৰি দিব। কাৰোবাৰ ডেট অফ বাৰ্থ যদি 2/29/20 বা 11 হয়, তেওঁলোকৰ লগত শ্বেয়াৰ কৰি দিব, তেওঁলোককো ক'ব যে কমেণ্ট কৰি যেন জনাই মিলিছে নে নাই মিলা, কাৰণ অভাৰঅল গোটেই ডেট অফ বাৰ্থৰ গ্ৰীডখনৰ ওপৰত মেটাৰ হয়, কিন্তু হ'লেও এইখিনি বেছিক কেৰেক্টাৰিষ্টিক অলমষ্ট মিলে চবৰে। আৰু এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মোৰ চেনেলছ, মোৰ ফেচবুক পেজ, ইনষ্টাগ্ৰাম গ্ৰুপ, হোৱাটছএপ গ্ৰুপ, গোটেইবোৰ লিংক দিয়া আছে, আপোনালোকে সেয়া জইন কৰি ল'ব পাৰে, আগলৈও এনেকুৱা ভিডিঅ'বোৰ পাই থাকিব পাৰে, ন'টিফিকেশ্যন বেলটো ক্লিক কৰি ল'ব। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।